নলবাৰীৰ উত্তৰ বালি পামৈপাৰা পশ্চিম গোবৰাদল শ্ৰী শ্ৰী মামনহা পূজাত ভক্তৰ লালি নিচিকা হত শুদ্ধ চিত্তে মানস কৰিলে সুফল প্ৰাপ্তি ঘটে বুলি থকা বহুল জনশ্ৰুতিৰ পৰিপ্ৰেক্ষিততে পৰম্পৰাগতভাৱে প্ৰতি বছৰে চলি আহিছে শ্ৰী শ্ৰী মামনহা পূজা। এইবেলিও ৰবিবাৰে দিনজোৰা বৰ্ণাঢ্য কাৰ্যসূচীৰে মনসা পূজা উপলক্ষে পূজাস্থলী দৰ্শনাৰ্থীয়ে এক উদুলি মুদুলি পৰিৱেশৰ সৃষ্টি কৰে। যিকোনো দেৱ দেৱীৰ পূজা কৰিলে অৰ্থাৎ পৰম প্ৰথম সৃষ্টি কৰিলে সকলোবিলাকে পায়। এই যে আমি মনসা পূজা কৰিছো, মাতৃ পূজা, মাতৃৰ গোটেই বিশ্ব সত্তাৰ আদিম আদৰ্শ মাতৃ, মাতৃ সন্তানৰ একেবাৰে ওচৰৰ জননী। যদিও পিতৃ মাতৃ অভিন্ন, তথাপি এটা সময়ত মাতৃকেই প্ৰাধান্য দি পুৱাৰে পৰা উত্তৰবালি পামৈপাৰা পশ্চিম গোবৰাদল গাঁৱৰ পথ উপপথেদি নামনি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা হাজাৰ হাজাৰ ভক্তৰ লানি নিচিকা ফুট বয়। হাতে হাতে থূপ চাকি নৈবেদ্য আদি লৈ অভীষ্ট মনোকামনা পূৰণাৰ্থে শ্ৰী শ্ৰী মনসাৰ পদপদ্মত ভক্তসকলে সশ্ৰদ্ধ প্ৰণিপাত জনায়। আবাল বৃদ্ধ বনিতাকে ধৰি সৰ্বস্তৰৰ ভক্তৰ সমাৱেশেৰে আজি উত্তৰপালি পামৈপাৰা পশ্চিম গোবৰাদল গাঁও এক ভিন্ন গোষ্ঠীৰ জনগণৰ মিলনভূমিত পৰিণত হয়। নৈপৰীয়া অঞ্চলটোত অসূয়া অমংগল ৰোধৰ বাবে প্ৰতিবছৰে পালন কৰি অহা হৈছে শ্ৰী শ্ৰী মা মনসা পূজা।